ট্ৰেইন আমি 9:30 বজাত ষ্টেচন আহি পাইছোঁ। তাৰপিছত আমি ষ্টেচনৰ পৰা হোটেললৈকে আহিলোঁ। হোটেলত ফ্ৰেছ ফ্ৰেছ হৈ এতিয়া আকৌ হোটেলত খানা খাব আহিছোঁ। এতিয়া ইয়াতে কিবা খাই কিনে আমি লোকেল ফুৰিব যাম। আজি কালি মা বৈষ্ণৱ দেৱী মন্দিৰ কালি ৰাতিপুৱা যাত্ৰা আৰম্ভ কৰিম। তো ভিডিঅ'টো চাই থাকিব। ট্ৰেইন বহুত ঠাণ্ডা হে, দেখো কিতনা কিতনা কাপোৰ পিন্ধা উচকো ভি দেখো, বহুত ঠাণ্ডা হে ৱাপে। খাও রব, এয়া সব সালাড দিছে, ভাতও আছে, রুটি ফ্ৰেণ্ড। আমি আজি আহিছোঁ বাবা ধেনেশ্বৰ শিৱ গুফা। এই গুফাটো আছে জম্মুৰ, এতিয়া পাহাৰৰ তললৈকে গৈ আছোঁ। মন্দিৰটো পাহাৰৰ তলত আছে। তো ভিডিঅ'টো চাই থাকক। ফ্ৰেণ্ড চক, ইয়াত আহি পালোঁ বাবা ধেনেশ্বৰ শিৱ গুফা। ফ্ৰেণ্ড মই এইখিনি বাহিৰত ভিডিঅ' কৰিছোঁ। গুফাটোৰ ভিতৰত অকণমানি এটা সৰু মন্দিৰ আছে আৰু ইয়াত বহুত পইচাই পইচা। গোটেই গুফাটোত গোটেই পাহাৰখনত পইচাই পইচা। এয়া চাওকচোন কিমান খুচুৰা পইচা। ফ্ৰেণ্ড ভিতৰৰ পৰা ওলাই আহিলোঁ, ভিতৰত ভিডিঅ' কৰিব দিয়া নাই। এয়া চাওকচোন বাহিৰৰ পৰা দেখাই দিছোঁ গোটেই মন্দিৰটো। এইটোৱে হ'ল বাবা ধনেশ্বৰ শিৱ গুফা জম্মুৰ। বহুত ধুনীয়া হয়। ইয়াতে ৱাটাৰফলো আছে। পাহাৰৰ ভিতৰত গুফা হয়, গুফাৰ ভিতৰত সৰু অকণমানি এটা মন্দিৰ আছে আৰু মন্দিৰটোৰ চাৰিওফালে পইচাৰে আৱৰি আছে। অকণমানি এটা সৰু মন্দিৰ গুফাটোৰ ভিতৰত। তো এয়া চাই থকা ভিডিঅ'টো। ইয়াতে বহুত পুৰণা শিলালিপিও আছে, দেৱ দেৱীৰ মূৰ্তি শিলত কটা আছে। এয়া শিৱ পাৰ্বতী হয়। এয়া চব পাহাৰৰ পৰা ৱাটাৰফল, ইমান ধুনীয়া চাওকচোন। এইবিলাক চাওকচোন কিমান পুৰণা শিলালিপি, শিলৰ মূৰ্তি। আমি গাড়ীত আহি থাকোঁতে পাহাৰৰ একদম তলত নিজৰাৰ শব্দ শুনিছিলোঁ আৰু দেখিবলৈ পাইছিলোঁ। এতিয়া আমি বাবা ধাম আহিছোঁ, পাহাৰৰ একদম তলত আহি আছোঁ খোজকাঢ়ি কাঢ়ি নিজৰাৰ ওচৰলৈকে।
এতিয়া নদীটো আহি পালো, নিজৰাই নে নদীয়ে নাজানো, নদী চাগে। তবতে পানীবিলাক ইমান ক্লিন হয়, আহি পাইছোঁ, দেখাই আছোঁ, ৰ'ব ভিডিঅ'টো চাই থাকক। এয়া চাওক, এয়া চাওক, তাম ভাল লাগিছে। পাহৰীয়া ছাগলী হয়, ধাবন খাই ধুনীয়া ধুনীয়া ছাগলীবিলাক। ট্ৰেইন অভি হমলোক বাবা জিতু ধাম ওৰ নৌ দেৱী মন্দিৰ যা ৰহা হো, তো ভিডিঅ' আচ্ছা লগা তো লাইক কমেণ্ট শ্বেয়াৰ কৰণে চে মত ভুলিয়ে প্লিজ, ভিডিঅ' মে বনে ৰহে। गाइस अभी हम लोग बाबा जीतो धाम आ गया, यही है बाबा जीतो धाम। तो चलिए बाबा जीतो धाम का मूर्ति देखने के लिए ऊपर, बहुत बड़ा मूर्ति है, तो देखो। फ्रेंड ये मूर्ति देख रहा है ना, ये ही बाबा जीतो, तो देखो ये मूर्ति बाबा जीतो का ही है। ভিতৰত কেমেৰা